হেল্ল' ফ্ৰেণ্ডছ, এতিয়া যিহেতু ক'ভিডৰ সময় গতিকে আমাৰ এক্সামবিলাক অনলাইন মোডতে হৈ আছে। গতিকে আমাৰ ডি এল এড ফাৰ্ষ্ট ছেমৰ ছেকেণ্ড ইউনিট টেষ্টৰ ফাৰ্ষ্ট পেপাৰখনৰ বিষয়ে আজি ক'বলৈ ওলাইছোঁ। কিনো আহিছিল তাকে প্ৰথম মানে বৃদ্ধি আৰু বিকাশৰ ওপৰত এটা পঠন দিয়ে, এটা পেৰেগ্ৰাফ দিয়ে, তাৰ ওপৰত মানে প্ৰশ্ন বাচিব দিয়ে, মানে কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে তাৰ মানে প্ৰশ্ন লিখিব দিয়ে। এনেকৈ হ'ব যে পেৰেগ্ৰাফটো বৃদ্ধি মানে আকাৰ আকৃতি পৰিৱৰ্তন, আনহাতে বিকাশৰ অৰ্থ হ'ল ব্যক্তিৰ সামগ্ৰিক দিশৰ পৰিৱৰ্তন। বিকাশৰ নীতি অনুসৰি ই এটা ধাৰাবাহিক প্ৰক্ৰিয়া। এই প্ৰক্ৰিয়াৰ নিৰ্দিষ্ট ধৰণকৰণ থাকে। এই পৰিৱৰ্তনসমূহ সাধাৰণৰ পৰা সুনিৰ্দিষ্ট প্ৰতিক্ৰিয়াৰ মাজেৰে আগবাঢ়ে। দেহৰ বিভিন্ন অংগত বেলেগ বেলেগ হাৰত এই বিকাশ পৰিলক্ষিত হয়। তদুপৰি বিকাশৰ ব্যক্তি সাপেক্ষে পাৰ্থক্য থাকে। এই পাৰ্থক্য গুণগত আৰু সংখ্যাগত দুই ধৰণৰ হ'ব পাৰে। শিশুৰ বৃদ্ধি আৰু বিকাশৰ ক্ষেত্ৰত বিভিন্ন আভ্যন্তৰীণ, বাহ্যিক আৰু অন্যান্য কাৰকে কাম কৰে। প্ৰধানতঃ বিকাশৰ দুটা দশা লক্ষ্য কৰা যায়। এটা হ'ল জন্মপূৰ্বক বিকাশ, আনটো হ'ল জন্মোত্তৰ বিকাশ। জন্মোত্তৰ বিকাশৰ চাৰিটা স্তৰ থাকে, যেনে শৈশৱকাল, বাল্যকাল, কৈশোৰ বা বয়সন্ধি অৱস্থা আৰু প্ৰাপ্তবয়স্ক অৱস্থা। শৈশৱকালটো জন্মৰ পৰা 5 বছৰ পৰ্যন্ত বাহাল থাকে আৰু বাল্যকালটো 6-12 বছৰ। কৈশোৰ বা বয়সন্ধি অৱস্থা 12-19 বছৰ পৰ্যন্ত থাকে আৰু তাৰ পৰৱৰ্তী সময়ত ব্যক্তি এজনে প্ৰাপ্তবয়স্কতা লাভ কৰে। এই স্তৰসমূহৰ প্ৰত্যেকৰে নিজা নিজা বৈশিষ্ট্য থাকে। উপৰোক্ত পঠনখিনিৰ পৰা 5টা প্ৰশ্ন উত্থাপন কৰক। প্ৰশ্নখিনি এনেকুৱা ধৰণৰ হ'ব পাৰে যে অতি চমু উত্তৰৰ প্ৰশ্ন, চমু উত্তৰৰ প্ৰশ্ন, বহুবিকল্পী প্ৰশ্ন, উত্তৰ সম্বলিত প্ৰশ্ন আৰু বহুবিকল্পী উত্তৰ সম্বলিত প্ৰশ্ন আৰু চমু টোকাজাতীয় দীঘল উত্তৰ লিখা প্ৰশ্ন। ইয়াৰে মই এটা এটা কৈ দিছোঁ। অতি চমু উত্তৰৰ প্ৰশ্নটোত বৃদ্ধি দুটা কাৰক উল্লেখ কৰা হ'ব পাৰে, বৃদ্ধি কি বুলিও হ'ব পাৰে বা বিকাশ কি এনেকৈও হ'ব পাৰে। চমু উত্তৰৰ প্ৰশ্নত এনেকুৱা হ'ব পাৰে জন্মোত্তৰ বিকাশৰ স্তৰৰ বিষয়ে লিখা, সেইটো হ'ব পাৰে। আৰু বহুবিকল্পী মানে মাল্টিপুল চইচ কুৱেশ্যন, যাত মানে উত্তৰ কেইবাটাও দিয়া থাকিব, তাৰে ভিতৰত এটা ছিলেক্ট কৰিব লাগে। এতিয়া ধৰক তলৰ কোনখিনি সময় বাল্যকালৰ স্তৰ, তেনেকৈ যদি দিয়া থাকে তাতে 4টা অপশ্যন থাকিব, জন্মৰ পৰা 5 বছৰ, 6-12 বছৰ, 12-19 বছৰ, 18-19ৰ পৰা ওপৰৰ সময়, এতিয়া কোনটো হ'ব সেইটো ছিলেক্ট কৰি লিখিলেই হ'ল। তাৰপিছতে চমুটোকাজাতীয় প্ৰশ্ন, চমুটোকা লিখাত বৃদ্ধি বিকাশ এনেকৈ দিব পাৰি। আৰু দীঘল উত্তৰ লিখা প্ৰশ্নত হ'ব পাৰে বিকাশ বুলিলে কি বুজা, বিকাশৰ স্তৰসমূহ আলোচনা কৰা, এনেকুৱা ধৰণৰ হ'ব পাৰে। হয়তো সকলোৱে বুজি পাইছে আৰু যদি কিবা প্ৰব্লেম হয়, মানে এই ভিডিঅ'টো বনোৱা উদ্দেশ্য যাতে অলপ হেল্প হয়, মানে বুজি পায়, যিহেতু আমাৰ ইয়াতে একো গাইডবুক নাথাকে বা একো ভালকৈ বুকছ নাথাকে ডি এল এড কোৰ্চটোত, সেইকাৰণে অলপ আইডিয়া দিবৰ কাৰণে মই ভিডিঅ'বিলাক বনাইছোঁ। থেংক ইউ।